কারণে আজি আমি প্রয়াস করেছি সেটু হয়েছে আমি www.nhm.assam.in নামৰ ওয়েবসাইট এটা আছে আমার NHMৰ। সেই ওয়েবসাইটত আমি এটা অনলাইন কুইজ আমি পাতিছো, সেইটোত সকলোকে আহ্বান জানাইছো যে সেইটো ওয়েবসাইটত সোমাই পেলাই যাতে সকলোৱে সেই কুইজ কম্পিটিশনত ভাগ লয়, আৰু যিয়ে ভাগ লব তেখেতলোকক এখন সার্টিফিকেট তাতে অনলাইন লগালগ আপোনাৰ একে সময়তে আপোনালোকৰ এখন আমাৰ দিয়ে সার্টিফিকেট, আৰু সেই সার্টিফিকেটখনে ভৱিষ্যতে আপোনালোকৰ কামত আহিব বুলি আমি ভাবিছোঁ। আমি আজি ইয়াতে এই বৰিগাঁও প্ৰাথমিক স্কুলত এই ডেংগু এৱাৰনেছ এখন মিটিং কৰিলোঁ ইয়াতে ৰাইজৰ লগত। ডেংগু বেমাৰ কেনেকুৱা সেই সম্বন্ধে ৰাইজক আমি সজাগ কৰিবৰ বাবে এই মিটিংখন পতা হ'ল ইয়াতে, আৰু মিটিংখন বৰ ভাল হৈছে। গোটেই বহুত মানুহ উপস্থিত আছে, বতৰ বেয়া তথাপি ইয়াতে উপস্থিতি যথেষ্ট বেছি আৰু মানুহখিনিয়ে বৰ ধৈৰ্য সহকাৰে শুনিছে। আটাইকে মই তাৰ বাবে ধন্যবাদ জনাইছোঁ, আৰু এই ডেংগু বেমাৰটো যাতে আমাৰ এই অঞ্চলৰ পৰা আমি নিৰ্মূল কৰিব পাৰোঁ তাৰ কাৰণে ইয়াতে বহুত আলোচনা বিলোচনা হ'ল, এৱাৰনেছ কৰা হ'ল, মানুহখিনিক সজাগ কৰা হ'ল, আৰু যথেষ্ট আমি সঁহাৰি পাইছোঁ চবৰে পৰা। আমাৰ ডি এম অ' ছাৰো উপস্থিত আছে, ডি এম ই উপস্থিত আছে, মই নিজে উপস্থিত আছোঁ, আৰু লগতে আৰু বহুতো আমাৰ স্বাস্থ্যকৰ্মী ইয়াতে উপস্থিত হৈছে। গোটেইখিনি সভাৰ কাৰ্যক্ৰম সুকলমে হৈ গৈছে। আজি আমাৰ সমগ্ৰ দেশতে আজি 16 মে' তাৰিখটো আমি নেশ্যনেল ডেংগু ডে, অৰ্থাৎ আমি ৰাষ্ট্ৰীয় ডেংগু ডে হিচাপে আমি অবজাৰ্ভ কৰোঁ। গতিকে সেইকাৰণেই আমি আজি বিহদিয়া প্ৰাথমিক স্বাস্থ্যকেন্দ্ৰৰ আণ্ডাৰত বালিকুচি চাব চেণ্টাৰত আহি পেলাই আমি আমাৰ আনুষ্ঠানিকভাৱে এই প্ৰগ্ৰেমটো আমি শুদ্ধ উদ্বোধন কৰিবলৈ আহিছিলোঁ। ডেংগুৰ আমি সজাগতা আৰু ডেংগু কেনেকৈ মানুহক নোহোৱাকৈ ৰাখিব পাৰি সেইখিনিৰ কাৰণেই আমি বিশেষকৈ আমি আজিৰ মিটিঙৰ দ্বাৰা আমি এইখিনি কাম কৰোঁ। তাৰ লগতে আমি বিভিন্ন ধৰণৰ আমাৰ আজি কাৰ্যসূচী হাতত আছে, তাৰ লগত আমি মাইকিং কৰিছোঁ, আঁঠুৱাত ঔষধীকৰণ কৰিছোঁ, তাৰ লগত ঘৰে ঘৰে গৈ আমি চোৰ্চ ৰিডাকশ্যন কৰিছোঁ, অৰ্থাৎ যিবিলাক মানুহৰ ঘৰৰ চাৰিওফালে মহে বংশবৃদ্ধি কৰিব পৰা বাচন বৰ্তনবিলাক যিবিলাক আছে বা ভঙা চিঙা পাত্ৰ, সেইবিলাক পাত্ৰ আমি সদায় নাইকিয়া কৰি পেলাই তাৰ পৰা আমি মহৰ বংশবৃদ্ধিটো ৰোধ কৰিব।